wanna sleep in, cause I got something to prove. I gotta take what I hate and finally make a move. I think of you and all the shit you don't do. Well, I'ma make hella sure that I don't become you. I have no regrets. Hey guys, আজি গৈ আছো ভাসনি চাব পাণ্ডুত মালিগাঁওত। বহুত মানুহ হয় তাতে, চাই ভাল লাগিব। আমি বহুত মানুহ যাব ওলাই আছো, পুৰা উবেৰ চুবেৰ বুক কৰি আছো, গাড়ী আহিব এতিয়া পুৰা ৰেডি হৈ আছো। আধা আধি ওলাও হোৱা নাই, নেদেখাও বাৰু, মই ওলাও হৈ গৈছে। এয়া চিম্পল ড্ৰেছ হয়, মানে চিম্পল আৰু কি কৰিম আৰু। लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। रेडी ने पूरा रेडी वाले, रेडी बाबू, रेडी পূজা নতাই নহয়, আমি আমি এতিয়াহে গৈ আছো ইফালে, পুৰা মূৰ্তিবিলাক আনিলেই, গৈ পাওঁনে নাপাওঁ। আমি মালিগাঁও আহি পালোঁ, অঁ লাইট দিলে বেছি ভাল লাগিল, মজা লাগিছে। অঁ আছোৱা, তুমি সেইমতে তুমি কেনেকুৱা হেৰাই যাব। অঁ কোনটো এই ফটো উঠাইছো মই, ইয়া ইয়া মানে কি জাহাজ নেকি এয়া, আজিহে গাঁৱৰ ফিলিং আহিছে না, এইবিলাক দেখি দোকানবিলাক দেখি। এই কাপ চোৱা কিমানকে দাদা, কাপ যোৰা কিমান, ছটাত কিমান, কাপোৰে পাহাৰ কৰি থৈ দিছে। মোৰ এইটো ডিজাইন ভাল লাগে, এইটো খতি ডিজাইনটো ভাল লাগে মোৰ। ফোন কৰি আছে মোক কোনোবাই, মজা লাগিছে না। কোনটো লৈছা, এইটো, অ এইটো ভাল লাগিছে, ভাল লাগিছে, এইটো ভাল লাগিছে, মাল্টি কালাৰ না, সব লগতে মিলিব। এক ৰুপি বি কম নে, কম যে নেই ভাইয়া, হা কম নেই হা ফৰ্টি, কিমান কিমান দিবা, থাৰ্টি হ যায়গা না, থাৰ্টি হো যায়গা, হা আচাৰ আচাৰ কোনোবা আচাৰ খাব নেকি, খাব নেকি, বগৰী, অ ভাই আচাৰ কত কৰে, কত কৰে, আশী টাকা ভালে লাগে এই গৰমত।
জলদি জলদি দে জলদি জলদি ও বাবু খাবা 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 ইয়া খাবা ফুসকা ফুসকা খাবা ফুসকা না খাও মিরসি কাম কর দি দিয়াই নাই রখি আসো জলদি দিদি মুখ ডাঙর হে দিছে উঠিবানে কোনটোত এই ডাঙাটোত অ নোৱাৰো মই ইয়াতে মাথা উৰা পৰিব লাগিব এই সিটো পাৰি সিটো সিটো পাৰি বোলা যা বোলা খুৰাটো দেখা নাই একবাৰ চাই ল'ব লাগিব মই নোৱাৰিম চাগে পিছে মজা লাগিছে নাই অকল এইখিনিতে ঘূৰাই থাকে বেলেগত নুঘূৰাইছো বেছি দূৰত যাবলৈ ভাল লাগে ধুনীয়া ফুল লাগিছে ভাল লাগিছে না বেলেগ ডিজাইনৰ ভীম ভীম নকৰিবি কোৱা ভীম ভীম নকৰিবি বা মোক হ'লে দিব মোক হ'লে দিব মই নোৱাৰিম দে এইটো দিয়ে ভাল দেখিয়ে ভয় লাগিছে চাওমিন খাই আছো আমি চাওমিন টাউমিন পৰা খাই আহিলোঁ এতিয়া দুৰ্গা মাক উঠাব লৈ গৈ আছে আমি মেইন পাণ্ডৱ এতিয়ালৈকে নাযাওঁ বহুত দেৰি হৈ গ'ল মেলা চেলা চাই কিনে অকণ দেৰি হ'ল বহুত বেয়া লাগে বিজয়া দশমীৰ দিনা সেয়া আছিলে দুৰ্গা দশমী কেনেকুৱা লাগিলে কমেণ্টত জনাব আজিলৈ বাই বাই।